हेलो दोस्तों, वेलकम टू माय सेकंड चैनल रानाराम सेरे। आपनलके मोर लगत आजि करक देवालीर एन्जॉय माने बहुत किबा किबि तमाम। एंड देवाली स्पेशल लइलेसो एटा हेलमेट एया साउ नतुल हेलमेट जाने ने 93 माने जाने आपनलके वर्ल्ड चैंपियन ভাল লাগিছে বহুত কালারটো ব্ল্যাক হোয়াইট এন্ড এয়া সাউ কি কালার আপনালকে দেখি জানো মই মোর অডিয়েন্স বহুত স্মার্ট কালার মই কব না লাগে আপনালকে জানে হেলমেট হল এসএমকে বহুত বড়িয়া বম মজা পিঁধি একদম আরাম ভাল লাগিছে মনটো দেওয়ালে ফরত সক্কা আটা কিবা কিবি দস্তা মার দিছে একেবারে। A few moments later. ঘৰ পৰা ওলাই আহিলো এণ্ড এতিয়া দাদা তাত যাম অলপ দাবাক দাদাক মানে দেৱালী উইচ কৰিম। তাৰপিছতে ঘৰ যাম, ঘৰত নাযায় একচুৱেলি, মই যাম খুৰীহঁতৰ তাত মানে অলপ খুৰীহঁতকো দেৱালী উইচ কৰিব লাগিবতো। দেৱালী অকল মোৰ নহয় সকলোৰে। এণ্ড এটা বস্তু দেখাই আছোঁ, 1 2 3 এতিয়া যে মই আপোনালোকক দেখালোঁ এইটো দৃশ্য আপোনালোকে সব জেগাত দেখি নাপায়, এইটো অকল আপুনি ডিফু কাৰ্বি আংলঙত দেখি পাব। এণ্ড দেৱালীত চাবলৈ বেছি ভাল লাগিছে, এনে সদায় ভাল লাগে, বাট দেৱালীত মানে দেৱালীত লাইটিং কালাৰ কিবা বেলেগ মজা লাগে। সেইকাৰণে আপোনালোকক মই এই বস্তুটো দেখুৱাই দিলোঁ। বৰ্তমান মই আছোঁ এতিয়া ডিফু টাউনত, মানে মই থাকোঁ ইয়াত, মানে এনে ফুৰিব আহিছিলোঁ আৰু সেইটো কাৰণে আপোনালোকক দেখাই দিলোঁ ডিফু টাউন। এণ্ড এতিয়া মই যাম খুৰীহঁতৰ তাত, ইহঁতৰ তাত অলপ এনে ধেমালি কৰিম, খাম কিবা কিবি। তাৰপিছত দাদাহঁতৰ তাত আজি গাহৰি বনাম, গাহৰি দগুৰি ভাত খাম আজি। লগ পাইছোঁ এণ্ড বহুত দিনৰ পাছত লগ পাইছোঁ মোৰ এটা স্কুলীয়া মানে সৰুকালৰ লগৰ। আমি এল পি স্কুল একেলগে পঢ়িছিলোঁ, ইয়াৰ নাম হ'ল জয়। এণ্ড ল'ৰাটো হ'ল বহুত ভাল, কিন্তু অলপ অলপ বদমাছ কৰে, বেছি বদমাছ কৰে। এণ্ড ইয়াৰ বিয়া হোৱা নাই, ইয়াৰ কাৰণে ছোৱালী চাই আছোঁ, মানে সোনকালে ইয়াকো বিয়া দিব লাগিব। দেৱালী দেৱালী অফাৰত ইয়াকো বিয়া দি দিম বুলি ভাবিছিলোঁ, মানে দি দিম দেৱালী অফাৰ ন, ইয়াৰো বিয়াখন পতাই দিওঁ বুলি ভাবিছোঁ। তো বহুত দিনৰ পাছত লগ পাই ভাল লাগিলে, হেপি দিৱালী। এণ্ড সি একচুৱেলি বহুত বিজি আছে, কাৰণ সিও কৰে কাম, ময়ো কৰোঁ কাম, সেইকাৰণে সদায় লগ পাওঁ। আমি কেমেৰাত কেতিয়াও লগ পোৱা নাই, আজি সেইকাৰণে কেমেৰাত চিনাকি কৰি দিলোঁ ইয়াক মই মোৰ নতুন চেনেলত। থেংক ইউ। মেইন কথাটো হ'ল যে আপোনালোকে দেৱালীত বম ফুটাইছে, ফুটাওক, কিন্তু য'তে পতে নহয়, ৰাস্তাই ঘাটে নহয়, কাৰণ এই চাওক বৰ্তমান বহুত গাড়ী অহা যোৱা কৰি আছে। এনে এতিয়া বৰ্তমান মাৰ্কেটটো বন্ধ হোৱা নাই, তো সেইটো কাৰণে যদি আপোনালোকে ভিডিঅ' চাই অলপ জ্ঞান পাইছে তেনেহ'লে য'তে ত'তে যেতিয়াই তেতিয়াই বম নুফুটাব, কাৰণ চব মানুহটো আপোনালোকৰ নিচিনা ফ্ৰী নহয়, টাইম নাপায় ফূৰ্তি কৰিবলৈ, তো সিহঁতৰ কাম থাকিব পাৰে, সেইকাৰণে য'তে ত'তে বম নুফুটাব, এইটোৱে আছিল মোৰ বিশেষ অনুৰোধ। কথাটো বুজি পাই ল'ব, ধ্যান পে ৰাখিয়ে, ইয়াত চে ৰাখিয়ে, অ' চামজ যায় হাৰ কৈ সকলোকে কৈছোঁ, এজন মানুহ বুলি নহয় যে বম ফুটাইছে ফুটাওক, কিন্তু য'তে পতে নহয়, নিৰ্দিষ্ট এটা ঠাই চাই লওক য'ত খালী আছে, আপোনালোকে ফুলি এনজয় কৰিব পাৰে, য'তে ত'তে নহয়। বিশেষকৈ দেখিছোঁ বজাৰত, এইটো বেয়া কথা একচুৱেলি, বজাৰ বৰ্তমান বজাৰখন বন্ধ হোৱা নাই, তো সেইটো হ'ব নালাগে। আপোনালোকে কমেণ্ট কৰি কওক যে মই কিবা বেয়া কৈছোঁ, যদি কমেণ্ট কৰি কওক। তো বৰ্তমান মই আহিছোঁ মিঠাই ল'বলৈ, মানে আমাৰ বহুত ফেমাছ মিঠাই দোকান, ইয়াত মিঠাই ল'ম। এফালে পূৰা দেৱালীৰ পূৰা মিঠাই মিঠাই, ইয়াত তামাম মিঠাই চেল হৈ আছে। তো এতিয়া আহিছোঁ মিঠাই ল'ম, মিঠাই লৈ যাম খুৰীহঁতৰ তাত, মিঠাই খাম, দেৱালী পূৰা মনাম আৰু। মিঠাই নালাগে বোলে, আমি বোলে বেছি মিঠাই দিয়া নাই কাৰণে নালাগে বোলে, কি হ'ব এনেকুৱা হ'লে। চ' এতিয়া বৰ্তমান আহি পালোঁ খুৰীৰ ঘৰত, এণ্ড পোৱালি এটাই ধেমালি কৰাৰ কাৰণে খুৰীৰ অৱস্থা বেয়া হৈ গ'ল, মানে খুৰীৰ গাত অলপমান হৈ গ'ল, বুজি পাইছে কি হৈছে, কিবা এটা হৈছে, কিবা এটা অঘটন হৈছে, মানে কিবা এটা বেয়া হৈছে, মুঠতে সেইটোৱে ক'ব বিচাৰিছিলোঁ। এণ্ড এতিয়া খুৰীৰ ঘৰত মিঠাইটো দি যাওঁ বাইদেউহঁতৰ তাত, বাইদেউহঁতৰ তাতো যাম, বাইদেউহঁতৰ লগতো অলপ ধেমালি কৰিম, চাহ তাহ খাম, কিবা কিবি খাম। এনে খুৰী মানে একচুৱেলি লকডাউনত খুৰীয়ে বহুত খুৱাইছে ভাত, তেতিয়াৰ পৰা খুৰীৰ লগত মই হৈ গ'লোঁ ফ্ৰী, সেইকাৰণে খুৰীক আজি মৰম যাচিব আহিছোঁ, বুজি পালে কথাটো। সেইকাৰণে আপোনালোকে এটা কথা মনত থ'ব, যোনে আপোনাক চায় সেইসকলক কেতিয়াও জীৱনত নাপাহৰিব, যোনে আপোনাক চায় সদায় সিহঁতক চাবই চাব। বেচনৰ লাড্ডু, বেচনৰ লাড্ডু মই প্ৰথমবাৰ টেষ্ট কৰি আছো, বেচনৰ লাড্ডু আৰু কি খাওঁ, এইটো কি হয় বঢ়িয়া,
মানে কিবা এটা অকেজন হলে পিঠা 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 অসমত বেছি পিঠাই চলে, টেনশ্যন নাই, কাৰণ আমি পিঠা খাই ভাল পাওঁ। আৰু মোৰ ফালৰ পৰা ইনষ্টাগ্ৰামত তামাম ফলোৱাৰ আছে। তোৰে কি এনেকৈ কিয় পেলাই এটা বম এনে গ'লে পেটলি এফালে চা ঐ তই কিবা ক যাম বা দে দে ফুটা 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 য'ত ত'ত নেপেলাবি দেই তো এতিয়া মই বৰ্তমান আছোঁ বৰনামঘৰ, এইটো হ'ল ডিফুৰ চবতকৈ ডাঙৰ নামঘৰ, সেইকাৰণে ইয়াৰ নাম হ'ল বৰনামঘৰ। এণ্ড এতিয়া এফালে দিয়ে যাম মই বাইদেউহঁতৰ তাত, বাইদেউহঁতৰ তাত যে অলপ ধেমালি কৰোঁ দেৱালী বুলি। এণ্ড এয়া চাওক বেক চাইডত চাওক সদৰ থানা, ডিফুৰ সদৰ থানা, বহুত ধুনীয়াকৈ ইয়াতো লাইটিং কৰা আছে। এণ্ড কি ক'ম, মজা চাবলৈ বহুত ধুনীয়া। এনে এতিয়া গৈ আছোঁ মই বাইদেউহঁতৰ তাত। বহুত গাহৰি ভিডিঅ'ত যদি দেখিছিলে তেনেহ'লে ইয়াৰ এইটো লম্বা দাড়িটো, লম্বা দাড়িটো আছে গাহৰি ভিডিঅ' বুলি। এনেফালে আমাৰ চেলিব্ৰিটি মাইনাবা, তামাম চেলিব্ৰিটি হৈ গৈছে চব্জি বেপাৰ কৰি কৰি। মাইনাবা তাত কেতিয়াবা পাব গাহৰি, কেতিয়াবা পাব মাছ, কেতিয়াবা পাব চব, মানে চব যোগাৰ থাকে মাইনাবা তাত। মাইনাবাটত সব যোগাৰ আছে, যেতিয়াই আহে আপোনালোকে পাই যাব সব বস্তু। সো মাইনাবাক কৰি দিলো দেৱালী চেলিব্ৰেশ্যন। এণ্ড মাইনাবাই মোক বহুত ডিমাণ্ড কৰি আছে, মাইনাবাই বহুত ডিমাণ্ড কৰি আছে, কয় সদায় মোৰ তাত আহি এই ভিডিঅ' বনাওঁ, একো এটা নোখোৱাওঁ, বুজি নাপায় অলপ বহুত খৰচ হয় ব্লগ বনালে, মাইনাবাই বুজিয়ে নাপায়। কিন্তু দেৱালী বুলি কিবা এটা খাব লাগিব, হয়নে নহয়? মাইনাবাই এইটো নালাগে, এইটো নালাগে, ল এইটো নালাগে, বিলাহী নাখাওঁ মই। তাৰপিছত দেৱালী বুলি কোনে অমিতা আৰু এইটো মই এইটো বিলাহী কোনে খুৱাই নো, অমিতা আৰু বিলাহী কোনে খুৱাই নো, একদম সাৰ নিদিয়ে, এক নম্বৰ সাৰ নিদিয়ে, এইটো খাবলৈ চব্জিত কিন্তু মু মিঠা হৈ যায়, এইটো বেলেগ। বৰমা দেৱালী বুলি আপুনি কি কৰি আছে, এইবিলাক লাও অমিতা কি কাটি আছে দেৱালীত? অমিতা আলু আৰু মূলা। মানে এতিয়া কি আজি ৰেষ্ট কৰিব লাগে ন? ৰেষ্ট কৰিলে খাম কি, পেট কেনে ভৰিব, সেইকাৰণে সেইটো কিন্তু বহুত ডাঙৰ কথা, ৰেষ্ট কৰিলে খাম কি, হয়নে নহয়? কাৰণ জীৱনত প্ৰথম কাম, তাৰপিছত বাকীখিনি কথা। কাৰণ কাম নকৰিলে আপোনালোকে পইচা নাপায়, পইচা নাপালে পৃথিৱীত একো নাই, হয়নে নহয় বৰমা? পইচা নাপালে একো নাই। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। এণ্ড বৰ্তমান মই আছোঁ দাদা তাত, যোৱাকালি মানে দাদা তাতে থাকিলোঁ, মজা মাৰি গদা মাৰি গাহৰি ঠিকছে খালোঁ, ভাল লাগিলে। এণ্ড হেলমেটৰ কথা বেছি নকওঁ, হেলমেটৰ কথা জানিব হ'লে মোৰ RRC ব্লগৰ চেনেলত যাওক, তাত হেলমেটৰ মই গোটেইখিনি ডিটেইলছ দিম। এইটো হ'ল মোৰ নতুন চেনেল, ইয়াত মজা লওক, অলপ ইয়াতো মজা লওক আৰু বেছিকৈ তাতো মজা লওক, মানে সমান সমান মজা লওক। এইটো হ'ল অসমীয়া, সেইটো হ'ল হিন্দী, দুটাটোত মজা মজা দিম, দুটাতো মজা দিম। জয় অসম। আশা কৰোঁ আপোনালোকক ভিডিঅ'টো চাই বহুত ভাল লাগিছে। এণ্ড দেৱালী ভালকৈ মনাব, য'তে ত'তে বম নেপেলাব। এণ্ড বিশেষকৈ ক'বলৈ বিচাৰোঁ সৰু ল'ৰা ছোৱালী, আপোনালোকে যদি দেৱালী ভালকৈ মানিব বিচাৰে তেনেহ'লে চাকি তাকি ফুল ধৰি কিবাকিবি জ্বলাওক, বম চম বেছি নুফুটাব, কাৰণ আমাৰ ইয়াৰ পোৱালিখিনি বহুত উৎপতীয়া, একদম জলকীয়া বম পুক পাক পেলাই দিছে। তো সেনেকৈ নকৰিব, দুৰ্ঘটনা ঘটিব পাৰে, ক'ব নোৱাৰে, সেইকাৰণে বি কেয়াৰফুল। জয় অসম, লগ পাম আকৌ এটা নতুন ভিডিঅ'ত। এনেই